মঞ্চৰ তৰফৰ পৰা আমি এটা গুগল মিট কৰিলোঁ আৰু বিগত সময়ত ধাৰাবাহিকভাৱে যিটো আমাৰ মাতৃভাষাৰ মাধ্যমৰ বিদ্যালয়সমূহত অনাশৈক্ষিক কাম কাজবিলাকৰ যিটো ব্যৱহাৰ বা মানে কি বুলি কওঁ ইয়াক আচলতে এইটো মাত্ৰাধিক্য হৈছে। এই মাত্ৰাধিক্য ব্যৱস্থাটোৱেই আমাৰ যিটো স্বাভাৱিক শিক্ষা ব্যৱস্থা বা শৈক্ষিক পৰিৱেশ এই পৰিৱেশটোত যথেষ্ট পৰিমাণে বাধাৰ সৃষ্টি কৰিছে। এইটোতো সঠিক হোৱা নাই আৰু আমি বিগত সময়ত প্ৰায় দুবছৰ আগত আমি চৰকাৰৰ বিভিন্ন মন্ত্ৰী মহোদয় বা বিভাগীয়ভাৱে আমি স্মাৰকপত্ৰ দিছোঁ যে অনাশৈক্ষিক কামৰ বজাৰ আমাৰ শিক্ষকসকলৰ ওপৰত কমাই দিব লাগে। এতিয়া অন্যান্য কিছুমান নিৰ্বাচন কেন্দ্ৰিক বিষয়বিলাক আছে, সেইবিলাক বিষয়তো আমি কেতিয়াও আপত্তি কৰা নাই, সেইবিলাক আমি নিয়াৰিকৈ সম্পন্ন কৰি আছোঁ। এই ক্ষেত্ৰত এই যিটো বজা এই বজাবিলাকে আমাৰ যিটো স্বাভাৱিক পাঠদান প্ৰক্ৰিয়া বা আমাৰ পাঠ্যপুথিখিনি বছৰত শেষ কৰাৰ যিটো ব্যৱস্থা এই ব্যৱস্থাটোৰ এটা বাধা আহিল আৰু এই বাধাবিলাকৰ কথা আমি বাৰে বাৰে উনুকিয়াই থকাৰ পাছতো যেতিয়া একো কামত নাহিল তেতিয়া আমি এই আমাৰ CRCC যিটো গ্ৰুপ বা আমাৰ ব্লক একাউণ্টেণ্টবিলাকৰ যিটো গ্ৰুপ ইয়াৰ বিভিন্ন গ্ৰুপ আৰু মানে অজস্ৰ গ্ৰুপ আৰু এই অজস্ৰ গ্ৰুপবিলাকত তেওঁলোকৰ ধৰক এতিয়া তেওঁলোকৰ কথা হ'ল কি CRCCজনে আৰু নিজৰ ঘৰত বহি থাকিয়ে যেতিয়াই তেতিয়াই মন গ'ল তেতিয়াই তেওঁ হোৱাটছএপত মেছেজটো দিলে দি স্কুলখনৰ আৰু শিক্ষকক দিলে আৰু চব ব্যক্তিগত মোবাইলত দিয়ে। এই ব্যৱস্থাটোৰ আমি অৱসান বিচাৰিছোঁ যাতে আমাৰ মাতৃভাষা মাধ্যমৰ চৰকাৰী বিদ্যালয়সমূহৰ স্বাভাৱিক পাঠদান ব্যৱস্থা চলে আৰু শিক্ষকৰ ওপৰত যিটো অতিৰিক্ত বজা এই বজাটো আমি আঁতৰ কৰাটো বিচাৰিছোঁ। আমাৰ গোটেই ব্যৱস্থাটোত আমাৰ এখন শৈক্ষিক দিনপঞ্জী তৈয়াৰ কৰা হয়, আমাৰ SCERTৰ পৰা সেইখন প্ৰস্তুত কৰা হয়। সেই শৈক্ষিক দিনপঞ্জীৰ বাহিৰৰ যিবিলাক কাম কাজ সেই কাম কাজবিলাকৰ যিটো এচেঞ্চিয়েলটোত বাহিৰে বাকী কামৰ বজাক আমাৰ আঁতৰাই দিব লাগে আৰু এটা স্পষ্টভাৱে এইটো ক'ব পাৰি যে যিখন শৈক্ষিক দিনপঞ্জী সি আচলতে ধোৱা চাঙত উঠিছে, সেইটো হ'ব নালাগে। আজি ৰাজ্যৰ প্ৰাথমিকৰ পৰা উচ্চতৰ মাধ্যমিক পৰ্যায়ৰ প্ৰায় 2,00,000 শিক্ষকে আমি বিভাগীয় নহয় কিন্তু বিভাগীয় বিষয়া বা সমল কেন্দ্ৰ সমন্বয়কসকলে প্ৰস্তুত কৰা হোৱাটছএপ গ্ৰুপৰ পৰা আমি সকলো ওলাই আহিছোঁ। এইকাৰণে ওলাই আহিছোঁ যে বিগত সময়ত আমি দেখিছোঁ যে সমগ্ৰ শিক্ষা অভিযানৰ নেতৃত্বত আচলতে এটা হোৱাটছএপ সন্ত্ৰাস সৃষ্টি কৰা হৈছে। যেতিয়াই তেতিয়াই যেনেকৈ তেনেকৈ একেটা দিনতে 7-8 ঘণ্টালৈ নিৰ্দেশ হোৱাটছএপ যোগে প্ৰেৰণ কৰিব আৰু এই নিৰ্দেশনাসমূহ তাৎক্ষণিকভাৱে কাৰ্যকৰী কৰিবলৈ নিৰ্দেশনা দি নকৰিলে দৰমহা কৰ্তন অন্যান্য ভিন্ন ধৰণৰ ভাবুকি দিয়া আমি পৰিলক্ষিত হৈছে। এতিয়া কথাটো হ'ল যে যেতিয়া ৰিমছ এপ ৰাজ্য চৰকাৰে ব্যৱহাৰ কৰিছিল তেতিয়া আদালতত এটা গোচৰ হৈছিল আৰু সেই আদালতৰ গোচৰৰ সময়ত ৰাজ্য চৰকাৰে আদালতত জনাইছিল যে আমি কোনো শিক্ষকক ব্যক্তিগত মোবাইল ব্যৱহাৰ কৰিবলৈ দিয়া নাই, অথচ এই ব্যক্তিগত মোবাইল নম্বৰসমূহ সংগ্ৰহ কৰিয়েই হোৱাটছএপ গ্ৰুপসমূহৰ সৃষ্টি কৰা হৈছে আৰু ইয়াৰ জৰিয়তে এটা সন্ত্ৰাসৰ সৃষ্টি কৰা হৈছে। বিগত আগষ্ট মাহৰ পৰা এতিয়ালৈকে আমি বিভিন্ন কাৰ্যসূচী কৰিছোঁ, আপোনাৰ প্ৰশিক্ষণ আৰু অন্যান্য কাৰ্যসূচী ইমানেই ভিৰ হৈছে যে আমি পাঠ্যক্ৰমৰ পাঠদান কৰাটো আমাৰ কাৰণে সম্ভৱপৰ হৈ উঠা নাই। কিন্তু আমাৰ ওপৰত যিটো এনেধৰণৰ হেঁচা প্ৰয়োগ কৰা হৈছে তাৰ বিপৰীতে কিন্তু বিভাগে কৰিবলগীয়া কামখিনি আমাৰ নকৰে। যেনে এতিয়ালৈকে সকলো ছাত্ৰ ছাত্ৰীয়ে কিতাপ পোৱা নাই, আজিৰ তাৰিখলৈকে 2টা মূল্যায়ন হৈ গ'ল, অভ্যাসন আৰু মূল্যায়ন বহি পোৱা নাই। এতিয়া এই যিটো আপোনাৰ পেট নামৰ পৰীক্ষা আমাৰ কৰিবলৈ দিলে, এছেছমেণ্ট এটা কৰিবলৈ দিলে, এই এছেছমেণ্টৰ ৰিজাল্টখিনি সৰল এপত আমাক দাখিল কৰিবলৈ দিয়া হৈছিল, কোৱা হৈছিল যে পৰীক্ষাটো হোৱাৰ লগে লগে আমাক এই সৰল এপত এইটো দাখিল কৰিব লাগে, সৰল এপটো এতিয়ালৈকে দিয়া নাই। তে বিভাগীয় যিবিলাক কাম এই কামবোৰ কিন্তু কৰা নহয়, অথচ শিক্ষকসকলৰ ওপৰত এটা মানসিক হেঁচা প্ৰয়োগ কৰি শিক্ষকসকলক অনাহক মানে পাঠ্যক্ৰমৰ পাঠদানৰ বাহিৰৰ কামত বেছিভাগ নিয়োগ কৰা হয়। আজি নিযুত মইনাৰ কামেই কওক বা খেল মহাৰণৰ কামেই কওক, ইত্যাদি ইত্যাদি ভিন্ন কামৰ মাজতে শিক্ষকসকলক সন্ত্ৰাসিত কৰা হয়। সেইবাবে আমি এই কথাটো চিন্তা কৰিছোঁ যে আমি আজি সকলো হোৱাটছএপ গ্ৰুপৰ পৰা প্ৰায় 2,00,000 শিক্ষক ওলাই আহিছোঁ। আনহাতে আমি আন এটা কথা ৰাজ্য চৰকাৰক আজি স্মাৰকপত্ৰ যোগে জনাইছোঁ যে শৈক্ষিক দিনপঞ্জীখন সমগ্ৰ শিক্ষা অভিযানে সম্পূৰ্ণৰূপে নস্যাত কৰি তুলিছে। শৈক্ষিক দিনপঞ্জীখন মতে আজি ৰাজ্যৰ শিক্ষা ব্যৱস্থাটো চলি থকা নাই। শিক্ষা শৈক্ষিক দিনপঞ্জীত থাকিব এটা কিন্তু অন্য নিৰ্দেশনা আহিব 100টা। এই যিটো ব্যৱস্থাপনা এই ব্যৱস্থাপনাৰ বিৰুদ্ধে আমি অহা 1 নৱেম্বৰৰ পৰা আমি সচ্চৰ হ'ম। 1 নৱেম্বৰৰ পিছত
শৈক্ষিক দিনপঞ্জীত নথকা কোনো নিৰ্দেশনা আমি কোনো শিক্ষকে পালন নকৰিম, এই সিদ্ধান্ত ৰাজ্যৰ প্ৰাথমিকৰ পৰা উচ্চতৰ মাধ্যমিক পৰ্যায়ৰ সকলো শিক্ষকে আমি একত্ৰিত হৈ গ্ৰহণ কৰিছোঁ।